নমস্কাৰ দৰ্শক সকল LibreOffice Drawৰ পৰিচয়ৰ এই স্পোকেন টিউটৰিয়েললৈ আপোনাক স্বাগতম এই টিউটৰিয়েলত আমি LibreOffice Draw আৰু LibreOffice Drawৰ কৰ্ম পৰিচয়ৰ সম্পৰ্কে শিকিম আৰু কনটেক্সট মেনুৰ সম্পৰ্কে শিকিম আমি আৰু শিকিম কিভাবে এটি ড্ৰ ফাইল তৈয়াৰ কৰে সংৰক্ষণ কৰে ড্ৰ ফাইলটো বন্ধ আৰু খুলে টুলবাৰ সক্ৰিয় কৰা ড্ৰ পৃষ্ঠা তৈয়াৰ কৰা আৰু মৌলিক আকৃতিবোৰ অঙ্কন কৰক আপোনাৰ ওচৰত যদি LibreOffice সংকলন ইনষ্টল হৈ থকা নাই তেনেহলে আপুনি সিনেপ্টিক পেকেজ ম্যানেজাৰ ব্যৱহাৰ কৰি হেতু ইনষ্টল কৰিব পাৰে এই সম্পৰ্কে আৰু তথ্য জানিবৰ বাবে এই ওয়েবসাইটৰ উবুন্টু লিনাক্স সংক্ৰান্ত টিউটৰিয়েলবোৰ চাওক আৰু এই ওয়েবসাইটত দিয়া নিৰ্দেশাৱলী অনুসৰণ কৰি LibreOffice সংকলন ডাউনলোড কৰক LibreOffice সংকলনৰ প্ৰথম টিউটৰিয়েলটিত সবিশেষ নিৰ্দেশ দিয়া আছে মনত ৰাখক ড্ৰ ইনষ্টল কৰাৰ সময়ত কমপ্লিট বা সম্পূৰ্ণ বিকল্পটি নিৰ্বাচন কৰিব LibreOffice Draw এটি ভেক্টৰ ওপৰত ভিত্তি কৰা গ্ৰাফিক্স সফটওয়্যাৰ হয় ই আপোনাক অনেক ভেক্টৰ গ্ৰাফিক্স তৈয়াৰ কৰিবলৈ অনুমতি দিয়ে গ্ৰাফিক্স প্ৰধানত দুই ৰকমৰ হয় ভেক্টৰ ওপৰত ভিত্তি কৰা গ্ৰাফিক্স আৰু বিটম্যাপ ভেক্টৰ গ্ৰাফিক্স তৈয়াৰ কৰা আৰু সম্পাদনা কৰাৰ বাবে LibreOffice Draw ব্যৱহাৰ কৰা হয় অন্যটি হল বিটম্যাপ বা raster ইমেজ জনপ্ৰিয় বিটম্যাপ ফৰম্যাটবোৰ হল BMP, JPG, JPEG আৰু PNG ইমেজ ফৰম্যাটক তুলনা কৰি এই দুটি প্ৰকাৰৰ মাজত থকা পাৰ্থক্য বুজা যাওক বাওফালে থকা ছবিটো হৈছে ভেক্টৰ গ্ৰাফিক সোঁফালে থকাটি হৈছে এটি বিটম্যাপ লক্ষ্য কৰক যে ছবি দুটাক ডাঙৰ কৰিলে কি হয় ভেক্টৰ গ্ৰাফিক স্পষ্ট আছে বিটম্যাপ চিত্ৰ অস্পষ্ট হৈ যায় ভেক্টৰ ভিত্তিক গ্ৰাফিক সফটওয়্যাৰ কোনো ছবিক লাইন ব্যৱহাৰ কৰি সঞ্চয় কৰে আৰু কাৰ্ভ গাণিতিক সূত্ৰ হিচাবে সেইভাবে যেতিয়া চিত্ৰ আকাৰবোৰ পৰিবৰ্তন কৰা হয় তেতিয়া চিত্ৰৰ কোৱালিটি মান কমি নাযায় কিন্তু এটি বিটম্যাপে গ্ৰিডত বা বৰ্গক্ষেত্ৰত পিক্সেল বা ৰঙৰ ছোট বিন্দুৰ ব্যৱহাৰ কৰে আমি ছবিটি ডাঙৰ কৰাত আপুনি ছোটি বৰ্গক্ষেত্ৰবোৰ দেখা পাইছেনে এইবোৰ হল গ্ৰিড প্ৰতিটো গ্ৰিডত ছোটি বিন্দুবোৰে তৈয়াৰ কৰে আপুনি আৰু এটি পাৰ্থক্য মন কৰিব পাৰে বিটম্যাপ হৈছে আকৃতিত ৰেক্টেংগুলাৰ হয় কিন্তু ভেক্টৰ গ্ৰাফিক্স যিকোনো আকৃতিত হ'ব পাৰে এতিয়া যেহেতু আমি ভেক্টৰ গ্ৰাফিক্সৰ সম্পৰ্কে জানো ড্ৰ ব্যৱহাৰ কৰি কিভাবে সেইবোৰক তৈয়াৰ কৰিব পাৰি শিকো আহক ইয়াত আমি অপাৰেটিং সিস্টেম হিসাবে উবুন্টু লিনাক্স 1004 আৰু LibreOffice সংকলন সংস্কৰণ 334 ব্যৱহাৰ কৰিছো এটি নতুন ড্ৰ ফাইল খুলিবলৈ পৰ্দাৰ বা স্ক্ৰিনৰ ওপৰৰ বাও কোণৰ এপ্লিকেশনছ বিকল্পত ক্লিক কৰক তাৰ পিছত অফিসত ক্লিক কৰক আৰু তাৰ পিছত LibreOfficeত বিভিন্ন LibreOffice উপাদানৰ সৈতে এটি ডায়লগ বক্স প্ৰদৰ্শিত হৈছে ড্ৰয়িঙত ক্লিক কৰক এইটোৱে খালি ড্ৰ ফাইল খুলে আমাৰ ড্ৰ ফাইলৰ এটি নাম দিয়া যাওক আৰু সংৰক্ষণ কৰক প্ৰধান মেনু ফাইলত ক্লিক কৰক আৰু বিকল্প হিসাবে সেভ এজ নিৰ্বাচন কৰক সেভ এজ ডায়লগ বক্স প্ৰদৰ্শিত হৈছে ফাইল নামৰ ক্ষেত্ৰত ৱাটাৰচাইকেল লিখক প্ৰত্যেকটি অঙ্কনৰ প্ৰাসঙ্গিক নাম ধাৰ্য কৰা এটি ভাল অভ্যাস হয় ড্ৰ ফাইলৰ ডিফল্ট মানে স্বাভাৱিক ফাইল টাইপটি হল .odg ফৰম্যাট ব্ৰাউজ ফোল্ডাৰ্ছ ক্ষেত্ৰ ব্যৱহাৰ কৰি এই ফাইলটি ডেস্কটপত সংৰক্ষণ কৰক সেভ ক্লিক কৰক ফাইলটি ৱাটাৰচাইকেল নামেৰে সংৰক্ষিত হয় ড্ৰ ফাইল লগতে ফাইলৰ নাম আৰু এক্সটেনশনটো টাইটেল বাৰত প্ৰদৰ্শিত হৈছে এই স্লাইডত দেখুৱাৰ দৰে আমি ৱাটাৰচাইকেলৰ কিভাবে এটি ছবি তৈয়াৰ কৰা হয় শিকিম আমি এই ছবিটোক পৰ্যায়ত সম্পূৰ্ণ কৰিম প্ৰতিটো মৌলিক স্তৰৰ টিউটৰিয়েলে আপোনাক এই ছবিটিৰ বিভিন্ন উপাদান কিভাবে তৈয়াৰ কৰিব তাকে প্ৰদৰ্শন কৰিব ড্ৰ টিউটৰিয়েলবোৰৰ মৌলিক স্তৰৰ শেষলৈ আপুনি নিজেও এটি অনুৰূপ চিত্ৰ তৈয়াৰ কৰিব পাৰিব প্ৰথমে ড্ৰ কৰ্মক্ষেত্ৰ অথবা ড্ৰ উইন্ডোটিৰ সৈতে আমি নিজকে পৰিচিত কৰো প্ৰধান মেনুৱে সকলো বিকল্পবোৰ তালিকাভুক্ত কৰে যি আমি ড্ৰত ব্যৱহাৰ কৰো বাওফালৰ পেজেছ পেনেল ড্ৰ ফাইলত সকলো পৃষ্ঠাবোৰ দেখা যায় ছবি তৈয়াৰ কৰা স্পেচ মানে জাগাখিনিক পেজ বোলা হয় প্ৰতিটো পৃষ্ঠাত তিনিটা স্তৰ আছে সেইবোৰ হল লেআউট কন্ট্ৰলছ বা নিয়ন্ত্ৰণ আৰু ডাইমেনশ্যনছ লাইনছ লেআউট স্তৰক ডিফল্ট ৰূপে প্ৰদৰ্শন কৰা হয় এইখিনিতেই যি আমি অধিকাংশ ছবি তৈয়াৰ কৰো আমি মাত্ৰ লেআউট স্তৰৰ লগত কাম কৰো এতিয়া LibreOffice Drawত উপলব্ধ বিভিন্ন টুলবাৰৰ সম্পৰ্কে জনা যাওক ড্ৰত
উপলব্ধ টুলবাৰবোৰ চাবলৈ প্ৰধান মেনুলৈ যাওক আৰু ভিউত ক্লিক কৰক আৰু তাৰ পিছত টুলবাৰ্ছত ক্লিক কৰক আপুনি সমস্ত উপলব্ধ টুলবোৰ এটি তালিকাত দেখিব পাৰিব নিৰ্দিষ্ট কিছু টুলবাৰৰ বাওঁফাললৈ চেক চিহ্নত অৱস্থিত আছে ইয়াৰ অৰ্থ হৈছে যে সেই টুলবাৰটি সক্ষম হয় আৰু ড্ৰ উইন্ডোত দৃশ্যমান হয় স্ট্যান্ডাৰ্ড বিকল্পটিত এটি চেক আছে আপুনি স্ট্যান্ডাৰ্ড টুলবাৰ উইন্ডোত দেখিব পাৰিব এতিয়া ইয়াতে ক্লিক কৰি স্ট্যান্ডাৰ্ড টুলবাৰক আনচেক কৰা যাওক আপুনি দেখিছে যে স্ট্যান্ডাৰ্ড টুলবাৰ এতিয়া আৰু দৃশ্যমান নহয় এইটোক আকৌ দৃশ্যমান কৰা যাওক একেভাবে আপুনি অন্যান্য টুলবাৰক সক্ষম আৰু অসক্ষম কৰিব পাৰে ওয়াটাৰ সাইকেল ডায়াগ্ৰামৰ বাবে মৌলিক আকৃতিবোৰ আকাৰ আগত পৃষ্ঠাটিক ল্যান্ডস্কেপ ভিউলৈ সেট কৰা যাওক এইটো কৰিবলৈ পৃষ্ঠাত হু ক্লিক কৰক আৰু পেজ বিকল্পটিত নিৰ্বাচন কৰক বিভিন্ন উপবিকল্প প্ৰদৰ্শিত হৈছে পেজ সেটআপ বিকল্পত ক্লিক কৰক পেজ সেটআপ ডায়লগ বক্স প্ৰদৰ্শিত হৈছে পেজ ফৰমেটৰ অধীনত আমি ফৰমেট ক্ষেত্ৰ চাব পাৰো ইয়াত আমি A4 নিৰ্বাচন কৰিম যিহেতু ই প্ৰিন্টিংৰ বাবে সাধাৰণ আকাৰৰ কাগজ ব্যৱহৃত হয় আপুনি যেতিয়া ফৰমেট নিৰ্বাচন কৰিব প্ৰস্থ আৰু উচ্চতা ক্ষেত্ৰবোৰ কিছু মানৰ সৈতে স্বয়ংক্ৰিয়ভাৱে পূৰণ হৈ যায় ওৰিয়েন্টেশন বিকল্পৰ অধীনত ল্যান্ডস্কেপ নিৰ্বাচন কৰক পেপাৰ ফৰমেট ফিল্ডছৰ সোঁফাল লৈ আপুনি ড্ৰ পৃষ্ঠাটিৰ এটি ক্ষুদ্ৰ পূৰ্বৰূপ দেখিব ওকেত ক্লিক কৰক আমি সূৰ্য আঁকি আৰম্ভ কৰো অঙ্কন টুলবাৰত বেসিক শেপছৰ পিছত স্মল ব্লেক ট্ৰায়াংগল মানে সৰু কলা ত্ৰিভুজত ক্লিক কৰক সাৰ্কেলত ক্লিক কৰক এতিয়া কাৰ্সৰক পৃষ্ঠালৈ আনক আৰু মাউসৰ বাও বাটনক ধৰি ৰাখি টানক পৃষ্ঠাত এটি বৃত্ত আঁকা হৈ আছে এতিয়া আমি সূৰ্যৰ পিছত এটি মেঘ আঁকো এইটো কৰিবলৈ আপুনি ড্ৰয়িং টুলবাৰলৈ যাওক আৰু চিম্বল শেপছ নিৰ্বাচন কৰক চিম্বল শেপছৰ পিছত থকা চুটি কলা ত্ৰিভুজত ক্লিক কৰক আৰু ক্লাউড নিৰ্বাচন কৰক ড্ৰ পৃষ্ঠাত কাৰ্সাৰটি সূৰ্যৰ পিছত আনক বাও মাউসৰ বুটামক টিপি ধৰি আৰু টানক আপুনি এটি ক্লাউড অঙ্কন কৰিছে ইয়াৰ পিছত এটি পাহাৰ আঁকা যাওক আমি আকৌ এবাৰ বেসিক শেপছ নিৰ্বাচন কৰিম আৰু আইসোসেলেস ট্ৰায়াংগল ক্লিক কৰিম আমি ড্ৰ পৃষ্ঠাত এটি ত্ৰিভুজ অঙ্কন কৰিম যি আমি আগত কৰিছো এতিয়া আমি তিনটা আকৃতিৰ অঙ্কন কৰিছো আপুনি আপোনাৰ ফাইল পৰিবৰ্তন কৰাত প্ৰত্যেকবাৰে সেইটোক সংৰক্ষণ কৰিবলৈ মনত ৰাখিব এই কামটো কৰিবলৈ Ctrl আৰু S একেলগে টিপক আপুনি স্বয়ংক্ৰিয়ভাৱে পৰিবৰ্তনবোৰ সংৰক্ষণ কৰিবলৈ টাইম ইন্টাৰভেল মানে সময় বিৰতি নিৰ্দিষ্ট কৰিব পাৰে এইটো কৰিবৰ বাবে প্ৰধান মেনুলৈ যাওক আৰু টুল নিৰ্বাচন কৰক টুলৰ অধীনত অপশনছ ক্লিক কৰক অপশন ডায়লগ বক্স প্ৰদৰ্শিত হৈছে লোড বা সেভৰ পিছৰ যুগৰ চিহ্নক ক্লিক কৰক আৰু পিছত ক্লিক কৰক জেনাৰেল সোঁফালৰ চেক বক্সৰ পৰা সেভ অটো ৰিকভাৰি ইনফৰমেশ্যন এভৰি বক্সটিত টিক দিয়ক আৰু লিখক 2 ইয়াৰ মানে ফাইলটো স্বয়ংক্ৰিয়ভাৱে প্ৰতি 2 মিনিটৰ অন্তৰত এবাৰ সংৰক্ষিত হ'ব ওকেত ক্লিক কৰক এতিয়া এই ফাইল বন্ধ কৰিবলৈ ফাইলত ক্লিক কৰক তাৰ পিছত ক্লোজত ক্লিক কৰক এটা বৰ্তমান ড্ৰ ফাইল খুলিবলৈ ওপৰত থকা মেনু বাৰত ফাইল মেনুত ক্লিক কৰক আৰু তাৰ পিছত ওপেন বিকল্পত ক্লিক কৰক এটি ডায়লগ বক্স পৰ্দাত প্ৰদৰ্শিত হয় ইয়াত ফোল্ডাৰটি বিচাৰক য'ত আপুনি আপোনাৰ ডকুমেন্ট সংৰক্ষিত কৰি থৈছে আপুনি খুলিব বিচৰা ফাইলটি নিৰ্বাচন কৰক আৰু ওপেনত ক্লিক কৰক ইয়াতে এটি অনুশীলনী আছে এটি নতুন ড্ৰ ফাইল তৈয়াৰ কৰক আৰু সেইটোক মাই ৱাটাৰচাইকেল নামেৰে সংৰক্ষণ কৰক পেজ ওৰিয়েন্টেশন মানে পৃষ্ঠা সজ্জাক পোৰ্ট্ৰেইট লৈ সেট কৰক এটি মেঘ এটি তৰা আৰু এটি বৃত্ত অঙ্কন কৰক এতিয়া পৃষ্ঠা সজ্জাক ল্যান্ডস্কেপলৈ পৰিবৰ্তন কৰক চাওক কিভাবে বস্তুবোৰ স্থান পৰিবৰ্তন হৈ যায় ইয়াতে লিবাৰঅফিছ ড্ৰৰ স্পকেন টিউটোৰিয়েলটি সমাপ্ত হল এই টিউটোৰিয়েলত আমি শিকিছো লিবাৰঅফিছ ড্ৰ ওয়াৰ্কস্পেস আৰু কনটেক্সট মেনু আমি আৰু শিকিছো এটি ড্ৰ ফাইলক তৈয়াৰ কৰা সংৰক্ষণ বন্ধ কৰা আৰু খোলা টুলবাৰক সক্ৰিয় কৰা ড্ৰ পৃষ্ঠাক সেটআপ কৰা আৰু মৌলিক আকৃতি অঙ্কন কৰা স্পোকেন টিউটোৰিয়েল প্ৰজেক্টৰ বিষয়ে অধিক জানিবলৈ তলৰ সংযোগত থকা ভিডিঅটো চাওক স্পোকেন টিউটোৰিয়েল প্ৰজেক্টৰ সাৰাংশ ইয়াতে আছে যদি আপোনাৰ বেণ্ডৱিডথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে স্পোকেন টিউটোৰিয়েল প্ৰজেক্টৰ দলটিয়ে স্পোকেন টিউটোৰিয়েল সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণ পত্ৰ প্ৰদান কৰে
অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org এই ঠিকনাত লিখক স্পোকেন টিউটোৰিয়েল প্ৰজেক্ট টক টু এ টিচাৰ প্ৰজেক্টৰ এটা অংগ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয় এই মিছন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro এই ওয়েবসাইটত পোৱা যাব আইআইটি বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো যোগদানৰ বাবে ধন্যবাদ